হালৰি লগাবলৈ গৈ মুছলমানক যি অত্যাচাৰ কৰে, এই মুছলমানক অত্যাচাৰ কৰা কামটোত বদৰুদ্দিন আজমলে হিমন্তক সংগ দিছে। বদৰুদ্দিন আজমলৰ উদ্দেশ্য তেওঁৰ বিজনেছ বঢ়োৱা, তেওঁ পাৱাৰত থকা, তেওঁ সাংসদ হৈ থাকিব, তেওঁ বিধায়ক হৈ থাকিব, তাৰপাছত তেওঁ ক্ষমতাত থাকি তেওঁ আপোনাৰ নিজৰ ব্যৱসায়িক সাম্ৰাজ্যখন বঢ়াই থকাটোৱে তেওঁ একমাত্ৰ উদ্দেশ্য, যাৰ কাৰণে তেওঁ হিমন্তৰ হাতত বিক্ৰী গৈছে। আৰু বিক্ৰী যোৱা কোনো ব্যক্তিক মই কেতিয়াও কোনোদিন ক্ষমা নকৰোঁ। গতিকে বদৰুদ্দিন আজমলে অসমবাসীৰ লগত গাদ্দাৰী কৰিছে, এয়া কংগ্ৰেছৰ পৰাজয় নহয়, এয়া বিজেপি বিৰোধী প্ৰতিজন ৰাইজৰ পৰাজয়। আৰু এই পৰাজয়ৰ বাবে বদৰুদ্দিন আজমলক আমি কোনোদিন ক্ষমা নকৰোঁ। বদৰুদ্দিন আজমল আছে কাৰণে আজি মিয়া জনগোষ্ঠীৰ লোকসকল ইমান লাঞ্ছিত বঞ্চিত হৈছে। বদৰুদ্দিন আজমল হটাও, বিজেপি আপনে আপ হট যায়গা। প্ৰথম কথাটো হ'ল, মই এতিয়াও ক'ম যে মই মুছলমান হ'ব খোজোঁ, মই আজিও ক'ম আপোনালোকৰ মাজত ৰৈ ক'ম যে মই মুছলমান হ'ব খোজোঁ। আপুনি মনত ৰাখিব, মই কোৱা নাই যে মই মুছলমান ধৰ্ম গ্ৰহণ কৰিম, মই নাই কোৱা, মই কৈছোঁ মই মুছলমান হ'ব খোজোঁ। মুছলমান মানে কি? যিজনে আত্মসমৰ্পণ কৰিব পাৰে আল্লাহৰ ওচৰত, আল্লাহৰ ওচৰত আপুনি ডাইৰেক্ট কানেকশ্যন কৰি আত্মসমৰ্পণ কৰক, তেওঁ মুছলমান। যিজনে অসৎ কাম নকৰে, যিজনে সকলো মানুহক দয়া কৰে, মৰম কৰে, কাৰো অন্যায় নকৰে, তেওঁহে মুছলমান, তেওঁহে মমিন। এতিয়া যদি আপুনি বদৰুদ্দিন আজমলটো মুছলমান নহয়, দাড়ি লুঙি টুপি থাকি মুখত অনবৰতে ইনশাল্লাহ কৈ থাকিলে মুছলমান নহয়। আৰু সেইকাৰণে মই কোৰাণৰ যিখিনি, কোৰাণ শ্বৰীফৰ যিখিনি মানুহৰ প্ৰতি যিখিনি শিক্ষা, সেই শিক্ষাক মই সন্মান কৰোঁ, ভাল পাওঁ, মানি চলোঁ। সেইকাৰণেই সেই দৃষ্টিকোণৰ পৰা মই মুছলমান হ'ব খোজোঁ। আৰু আপুনি ক'লে যে মই মুছলমানক বেছি ভাল পাওঁ নেকি, মই গোটেই মানৱ জাতিটোক ভাল, মুছলমান, হিন্দু, খ্ৰীষ্টান, বৌদ্ধ, জৈন, মই চবকে ভাল পাওঁ। কিন্তু আপুনি আকৌ যিটো কৈছে যে মই মুছলমান অঞ্চলত আপুনি মোক কেনেকৈ বেছিকৈ দেখে, হয় হয় মোক মুছলমান অঞ্চলতে দেখিব। কাৰণ মই কৈছোঁৱেই যে মই মুছলমান অঞ্চললৈ কিয় যাওঁ, মই বাংলাদেশী বিচাৰি যাওঁ। কোন বাংলাদেশী আছে মই জানিব লাগিব নহয়। ছাত্ৰ সন্থাই আজি 43 ইয়াৰ্ছ এটা কথাকে কৈ আছে, বাংলাদেশী সন্দেহজনক বাংলাদেশী। এতিয়া সন্দেহজনক বাংলাদেশী বিচাৰি মই যোৰহাটলৈ গ'লেতো নহ'ব। হিমন্ত বিশ্ব শৰ্মাই কি বুলি ক'লে, পেটাখন বাংলাদেশ বাংলাদেশ লাগে, বৰপেটা ধুবুৰীলৈ গ'লে বাংলাদেশ আৰু পাকিস্তানৰ তাৰ দৰে লাগে। মই বৰপেটালৈ গৈ চাব লাগিব কেনেকুৱা বাংলাদেশ, মোৰতো লগা নাই বাংলাদেশ। এতিয়া যদি মই ডিব্ৰুগড়লৈ গৈ বাংলাদেশী বিচাৰোঁ, সন্দেহজনক বাংলাদেশ নহ'ব নহয়। মই গোৱালপাৰালৈ যাব লাগিব, মই ৰূপহীলৈ আহিব লাগিব, মই ডিঙলৈ যাব লাগিব, মই জুৰিয়ালৈ যাব লাগিব, মই আপোনাৰ পূৰ্বধালৈ যাব লাগিব, মই মৰিগাঁৱলৈ যাব লাগিব।